দেতেগা তুমি কোৱাটো কেলে বুজা নাই বহে মই কো এটা নকোৱা লাগে ঘৰ বহ মই এটো কথা কব পাউনি হে তুমি এনে বুকা লাগে মই ঘৰ বহি থাকিব ন আমাৰ গুজাম পিয়া হয় তো শাওনি মই পাৰি ছাইটা আজি ছাইটা মই কি কৰছ ৰাতি ভাত খাই উঠি অকমান খোজ কাঢ়ি দিবি আৰু ভাল হৈ যাব যা মোৰ তেনেকুৱা হৈছিলে নহয় মণিয়ামৰ পিতেকক সুধিলো আৰু মণিয়ামে পিতেকে কলে বোলে দুটি ভাতকেইটা খাই উঠি অকণ খোজ কাঢ়ি দিব টোপনিটো ভাল হব যা ৰাতি ভাত খাই উঠি অকমান খোজ কাঢ়ি দিবি টোপনিটো ভাল হব মানে মোৰ বিচনাখন ডাঙৰ হৈছে বহুত শুবলে অকলে অকলে মাতি আনিবি বুঝ বেচনাখন অকমান কটোৱাই চুটি কৰি লবি হব মই তই কি কৈছ এইখন হয় মই ঐ মালতী ঐ পিতেৰ গাত খেত লাগিলে হবলা ঐ মণিবেদক মাতি আন এইটোক অকণ ঝাৰি দিব লাগিব বুজিছ তুমি এনে বোকা লাগে মই ঘৰত বহি থাকিব ন আমাৰ গুজাম বিয়া হয় তই চাওনি মই মই বিয়া পাতিম ঐ তেজ কোৱাটোৰ হৈছে কি হা হব তাও মোক বুজাব নালাগে তেজ কোৱা হে মই জীয়াই থকালৈকে তোৰ এই মই সপোন বাস্তৱত দিঠক হবলৈ নিদো একদম চিধা কথা মোৰ ভাগৰ মোকতো সেইটোৱে লাগে বুঢ়া তালে বাৰু কোনে ছোৱালী দিব হে এই তই হবলা নেজান কি ঐ বিয়াৰ বজাৰত হা ঐ বুঢ়া হৈ টপা আংকুল গিটাৰ তোমাৰ চাহিদা বেছি আকৌ ইয়াতকৈ বেদনা লাগেনে ঐ জানমণি জীৱনত শান্তি নহ'বই।